Hi everyone! Hokolike swagotam janaisu mor onno eti video loi. Aji ei video te moi apnalokok dekham eta recipe video. Recipe tu bahut simple hoy. Ahok tebe sailo mor recipe video tu. Aji bahut garam hoy. Dinot video koribo issa nagol. Homoyo na paru baru. Kaile katibiu karone sutanor bonkini safa korilu. Tar pisote itu hitu koi thakote ka homoy na palo video koribo. গাড়ি অলপ মই জিয়নি ললো তার পিছতে ভাবিলু ভিডিওটাকে করু হয় দালু বটাহাটো দাদায়ে নৈ পল মারিছিল যেতিয়া বৰালি মাছ পাইছিল আমাৰ ঘৰত দিছিল ভাবিলু মই এটা ৰেচিপি আপোনালোকক ৰান্ধি দেখাওঁছিল ৰেচিপিটো হৈছে বইল কৰি মই জোল বনাইছো মাছৰ জোল বইল কৰি দেখাম আজি মই আপোনালোকক কেনে কোন উপায় বহুত গৰম এখন হেতু কাৰণে লৈ আছো ঘামিলে যাতে আমাৰ মসিব কাৰণে আহক তেন্তে এই ৰেচিপিটো কাৰণে আমাক কি কি বস্তু লাগিব চাই লওঁ বইল কৰি মাছৰ জোল বনাবৰ কাৰণে মই মাছ তিনি পিস লৈছো বৰালি মাছ হয় এটা বিলাহী নহৰু আদা জলকীয়া পিয়াজ লৈছো নহৰু আদা জলকীয়া পিয়াজ মই খুন্দি লম একেলগে তাৰ পিছতে মাছ তিনি পিস মই অকমান কেৰাহীটোত গৰম কৰি লম তেল নিদিয়াকৈ অলপ টান কৰি লম আৰু তাৰ পিছতে বিলাহীটো মিহিমিহিকৈ কাটিম মিহিমিকৈ নাকাটিলেও হয় বাৰু মই মিহিমিহিকৈ কাটিম আহক তেন্তে চাই লম এই ভিডিঅটো মাছ তিনি পিস গৰম কৰিবৰ কাৰণে মই কেৰাহীটো গেছত পাতি লৈছো গৰম কৰি লম অকমান তেতিয়া অলপ টান হ'ব সেইটো কাৰণে কেৰাহীখন গৰম হ'ল মই এতিয়া মাছ কেইপিচ মানে তিনি পিচ মাছটো মই অকণমান গৰম কৰি দিম অলপ গৰম হোৱাৰ পিছত লুচিয়াই দিব নহয় বা লাগি ধৰিব সেইখিনি মই এনেকৈ কাটি লৈছোঁ সৰু সৰুকৈ তাৰপিছতে জলকীয়াও খুন্দি ল'লোঁ তাৰপিছতে নহৰু আদাও খুন্দিলোঁ একেলগে আৰু ইয়াৰ পিঁয়াজ হয় পিঁয়াজখিনিও খুন্দি ল'লোঁ মই গৰম কৰিলোঁ মাছকেইডোখৰ দিনতে কটা আছিল বৰ্তাহঁতৰ দাদাই পাইছিল দিছিল দিনতে কাটি সেইটো কাৰণে অকণমান লৰি গ'ল মই বিলাহীটো দি দিলোঁ তাৰপিছতে এতিয়া নহৰু পিঁয়াজ জলকীয়া এই খুন্দাখিনি দি দিলোঁ সব বস্তু দি দিম এতিয়া নিমখ দিম হালধি দিছোঁ পানী দি দিলোঁ হালধি দিয়াৰ কাৰণে বইল কৰি বনোৱাৰ দৰে ৰন্ধাৰ দৰে লগা নাই কিন্তু মই বইল কৰি বনাইছোঁ তেল নাই দিয়া ধুনীয়াকৈ উতলি আছে বস্তুবিলাক খুন্দি দিয়াৰ কাৰণে এনেকৈ দেখাইছে বগা বগা আৰু অলপ উতলাই লওঁ ভালদৰে সিজিব তেতিয়া মাছকেইপিচ ধুনীয়াকৈ সিজিলে চাইছিলোঁ মই সেইকাৰণে গম পাইছোঁ আৰু সিজিলে বুলি ইমানটো জোলে কৰিছোঁ বেছি জোল নকৰোঁ মই এতিয়া মই অকণমান টেষ্ট কৰি চাম কেনেকুৱা হৈছে খাবলৈ খাওঁ তেন্তে ভাল হৈছে খাবলৈ আপোনালোকেও এনেকৈ খাই চাব সকলোকে ধন্যবাদ জনাইছোঁ ইমান পৰে মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে নাজানো মই ভাল ভিডিঅ'ই দিছোঁ নে বেয়া ভিডিঅ' দিছোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনে পাইছে মোক জনাব চেষ্টা কৰি মই আপোনালোকৰ আগলৈ ভাল ভাল ভিডিঅ' লৈ আহিবলৈ আপোনালোকে মোক খালি জনাব
আজি এই ভিডিওটো চাই মোক কেনে পালে সেইটো জনাব আৰু মোৰ যদিহে ভিডিওবোৰ চাই ভাল লাগিছে তেনেহ'লে মোৰ ভিডিওবোৰ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে মই দিয়াৰ ভিডিওবোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে পুনৰ নতুন ভিডিঅ' লৈ আহিম আজিলৈ আহিছোঁ বাই বাই